পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি অলপ স্কিনৰ কেয়াৰ কৰিম বুলি ভাবিছোঁ, সেইকাৰণে ভাবিলোঁ আপোনালোকৰ সৈতেও শ্বেয়াৰ কৰোঁ। যিহেতু এতিয়া গৰম দিনত আমাৰ স্কিনখন পুৰি নিয়ে সূৰ্যৰ পোহৰত বা কলা কলা দাগ পৰে, যেনেকৈ মোৰ পৰিছে, এইখিনিত পৰিছে আৰু এইখিনিত পৰিছে, ধৰিব পাৰিছেনে নাই গম পোৱা নাই, কিন্তু দাগ পৰিছে। তাৰপিছত আকৌ এতিয়া যিহেতু ইমান গৰম পৰিছে, ঘামুচি ওলাইছে, ঘামুচি ওলোৱাৰ কাৰণে এই ডিঙিত বহুত ঘামুচি ওলাইছে, মুখৰ এইখিনিতো ওলাইছে। তো ঘামুচি ওলাই কি হৈছে, খজুৱাওঁতে মানে কলা পৰা যেন হৈছে। সেইকাৰণে যিহেতু আজি টাইম পাইছোঁ, ভাবিছোঁ ঘৰুৱা বস্তুৰে অকণমান স্কিনৰ যতন লওঁ বুলি ভাবিছোঁ। যদিহে আপোনালোকে ইচ্ছা কৰে আপোনালোকেও ট্ৰাই কৰিব পাৰিব। যিহেতু স্কিনৰ কথা, চবৰে স্কিনতে চব বস্তু শ্বুট নকৰিবও পাৰে। আপোনালোকে হাতত বা ক'ৰবাত ট্ৰাই কৰি চাই ল'ব, তাৰপিছতহে স্কিনত লগাব। মই প্ৰায় লগাই থাকোঁ, এনেকৈ আগতো শ্বেয়াৰ কৰিছোঁ, কিন্তু আজি অকণমান বেলেগ ধৰণে লগাম বুলি ভাবিছোঁ। ঘৰুৱা বস্তুৱে হয়, কোনো ইয়াত ছাইড এফেক্ট নাই, ঘৰুৱা বস্তুৱে হয় যিহেতু। তো তাৰ কাৰণে মই এইখিনি লৈছোঁ চাউলৰ গুড়ি, এয়া মিক্সিত পিচি লৈছোঁ। যিমানখিনি আপোনালোকৰ প্ৰয়োজন সিমানখিনি ল'ব। তাৰপিছত এয়া লৈছোঁ মৌজোল, যোনটো ঘৰত ৰখা মৌজোল আছিল মোৰ, আগতে আপোনালোকক দেখাওঁৱে মই, একদম পিয়ৰ মৌজোল। সেইটো শেষ হ'ল, সেইকাৰণে এইটো ডাবৰ লিখা হৈছে, ডাবৰ কোম্পানীৰ মৌজোল। এইটো কিনি আনিছোঁ মুখত লগোৱাৰ কাৰণে, যিহেতু বৰ্তমান পিয়ৰ মৌজোলখিনি শেষ হ'ল। তাৰপিছত এইখিনি লৈছোঁ গাখীৰ, 2-3 চামুচমান গাখীৰ লৈছোঁ। এনেকুৱা একো জোখ নাই যে ইমান ল'ব লাগিব। আপুনি ক'ত লগাব সেইটো আপোনাৰ ওপৰত নিৰ্ভৰ কৰে। যদি ফেচতো লগায়, ডিঙিটো লগায়, তেতিয়াহ'লে অকণমান বেছি জোখত ল'ব। যদিহে অকল ফেচত লগায়, তেতিয়াহ'লে 2 চামুচমান গাখীৰ, 2 চামুচমান চাউলৰ গুড়ি আৰু 1 চামুচ মৌজোল, তেনেকৈ লগালে হ'ব। তাৰপিছত 1 চামুচ কফি, তেনেকৈ লগালে হ'ব। এতিয়া মই কি লৈছোঁ, গাখীৰ লৈছোঁ 3 চামুচ, যিহেতু মই অকণমান ডিঙিটো লগাম। তাৰপিছত মৌজোল, এই বুটলটোৰ পৰা মই 1 চামুচ মৌজোল দিম। তাৰপিছত পিঠাগুড়ি 3 চামুচ জোখৰ হ'ব, যিহেতু মই ডিঙিটো লগাম সেইকাৰণে। আৰু কফি দিম 1 চামুচ, এইটো কফি পেকেট। তো এই বস্তুখিনি ৰেডি কৰি লৈছোঁ। আপোনালোকে ইচ্ছা কৰিলে আপোনালোকেও ট্ৰাই কৰিব পাৰিব। আৰু গৰম দিনত এনেধৰণে কেতিয়াবা টাইম পালে স্কিনৰ যতন ল'ব লাগে। মই বহুত দিন হ'ল স্কিনৰ যতন লোৱা নাই। মাজতে যেতিয়া আমি দিল্লী, উত্তৰ প্ৰদেশ মানে অযোধ্যা, তাৰপিছত উৰিষ্যা, পুৰী এইবোৰ ঘূৰিব গৈছিলোঁ, তেতিয়া তাতে মানে যি টি পানীয়ে মানে চুলি চেম্পু কৰিছোঁ, আৰু লগতে যি টি পানীয়ে গা ধুইছোঁ। আৰু গৰম, উত্তৰ প্ৰদেশতো বহুত গৰম, দিল্লীতো গৰম নাছিলে বাৰু। তেতিয়াৰ পৰা মানে মোৰ ইমান বেছি ঘামুচি ওলাইছে, গাটো ওলোৱা দূৰৰে কথা, মোৰ ডিঙিত, ফেচত চবতে ওলাইছে। আৰু তেতিয়াৰ পৰাই মোৰ চুলিও হৈছে বহুত। আগৰ ভিডিঅ'ত কৈছোঁৱে, মই আপোনালোকক শ্বেয়াৰ কৰিছোঁ, বহুত চুলি হৈছে। আৰু লগতে মোৰ এই মুখত যে কলা কলা দাগ পৰিছে, ছানবাৰ্ণ নেকি নাজানো, কিন্তু বহুত কলা কলা দাগ পৰিছে। সেইকাৰণে ভাবিছোঁ আজি অকণমান যতন লওঁ। তো বলক বাকীখিনি কামলৈ আগবাঢ়োঁ। এতিয়া মই আপোনালোকক জোখটো ক'লোৱে যে গাখীৰ মই 3 চামুচ লৈছোঁ, কেঁচা গাখীৰ হয় কিন্তু, গৰম গাখীৰ নহয়। কেঁচা গাখীৰ 3 চামুচ লৈছোঁ। পিঠাগুড়ি মিক্সিত পিচি লৈছোঁ 3 চামুচ জোখৰ। আৰু কফি দিম 1 চামুচ, এই কফি পেকেটটোৰ পৰা 1 চামুচ জোখৰ কফি দিম। তাৰপিছত মৌজোল দিম 1 চামুচ। যদি পিয়ৰ মৌজোল হয় ভালে হয়, যদিহে নাথাকে এনেধৰণে দোকানত যি ব্ৰেণ্ডৰ পায়, মানে যিটো ভাল হয় সেইটো আনিলে হ'ল। এইটো ডাবৰ বুলি লিখা আছে, ডাবৰ, ইয়াৰ পৰা 1 চামুচ মৌজোল দিম। আৰু এই বস্তুবোৰৰ গুণাগুণখিনি কৈ দিছোঁ, আপোনালোকে জানে যিহেতু ঘৰতে পোৱা বস্তু, ইয়াত কোনো ছাইড এফেক্ট নাই। তাৰ উপৰি ইয়াৰ গুণাগুণখিনি কৈ দিছোঁ। এই গাখীৰ যে লৈছোঁ, গাখীৰে আমাৰ স্কিনত মইশ্চাৰাইজিঙৰ কাম কৰে। আৰু যি মৌ লৈছোঁ, মৌত এগ্নি এজিং প্ৰপাৰ্টিজ থাকে, যিয়ে আমাৰ স্কিনখন বহুত ধুনীয়া, আৰু যি আমাৰ কলা দাগ পৰে, ছানবাৰ্ণ পৰে, সেইবোৰ আঁতৰাত সহায় কৰে। তাৰ লগতে কফিয়ে আমাৰ স্কিনৰ পৰা ডেড স্কিন চেলছ আঁতৰোৱাত সহায় কৰে। আৰু লগতে চাউলৰ গুড়ি যিহেতু পিছোতে অকণমান চাউলখিনি ৰখি যায়, সৰু সৰু গুড়ি টাইপৰ, সেইখিনিয়ে আমাৰ স্কিনত স্কাফৰ কাম কৰে। গতিকে ইয়াত একো ছাইড এফেক্ট নাই, আপোনালোকে ব্যৱহাৰ কৰিব পাৰে। কিন্তু কিছুমানৰ স্কিনত মানে চাউলৰ গুড়িটো শ্বুট নকৰিব পাৰে, সেইকাৰণে বেলেগত এবাৰ ট্ৰাই কৰি চাই ল'ব, যেনেকৈ হাতত ট্ৰাই কৰি চাব পাৰে তেনেকুৱা। কিন্তু মই প্ৰায় লগাই থাকোঁ। আগতে মই কফি আৰু মৌ মিক্স কৰা নাছিলোঁ, অকল গাখীৰ, কেঁচা গাখীৰ আৰু চাউলৰ গুড়ি মিক্স কৰি পেলাই স্কাফ কৰিছিলোঁ মুখত। কিন্তু এইবাৰ ভাবিছোঁ পিঠাগুড়ি আৰু কেঁচা গাখীৰ লগত মই মৌ আৰু কফিও এড কৰিম। গতিকে আপোনালোকৰ সৈতেও শ্বেয়াৰ কৰোঁ বুলি ভাবিলোঁ, যদিহে আপোনালোকে ইচ্ছা কৰে লগাব পাৰিব। বলক এতিয়া বাকীখিনি কামলৈ আগবাঢ়োঁ। বাকী গোটেইখিনি বস্তু জোখটো মই আপোনালোকক কৈ দিলোঁ, আপোনালোকৰ নিজৰ ইচ্ছামতে ল'ব পাৰে, ক'ত ব্যৱহাৰ কৰে সেইটো হিচাপত। যিহেতু মই মুখত আৰু ডিঙিত ব্যৱহাৰ কৰিম, সেইকাৰণেহে গাখীৰ 3 চামুচ, পিঠাগুড়ি 3 চামুচ জোখৰ, মৌজোল 1 চামুচ আৰু কফি 1 চামুচ দিম। তো এইখিনি এতিয়া মই ধুনীয়াকৈ মিক্স কৰি লওঁ, কাৰণ কেমেৰাটো আছে ষ্টেণ্ডত আৰু মই বস্তুখিনি হাতত লৈ আছোঁ। এনেকৈ হাতত লৈ মিক্স কৰিবলৈ অলপ অসুবিধা হয়।
আৰু মোৰ ওচৰত ওখ টেবুল নাই বৰ্তমান কেমেৰা লেভেলত সেইকাৰণে মই গাখীৰখিনি বাৰু এনেধৰণেও পিঠাগুড়িখিনিৰ লগত মিক্স কৰিব পাৰিম যিহেতু গাখীৰখিনি অলৰেডি মই জোখ কৰিয়ে লৈছোঁ 3 চামুচ আছে ইয়াত গাখীৰ পিঠাগুড়িখিনিৰ লগত মই কেঁচা গাখীৰখিনি মিক্স কৰি দিছোঁ আৰু গাখীৰখিনি মই ফ্ৰিজত থৈছিলোঁ অকণমান ঠাণ্ডা হ'বৰ কাৰণে যাতে স্কিনখনত যেতিয়া স্ক্ৰাব কৰোঁ তেতিয়া মানে স্কিনখন যাতে বহুত ধুনীয়া ঠাণ্ডা লাগে সেইকাৰণে অলপ আগৰ পৰা মানে 2 ঘণ্টামান আগৰ পৰা মই গাখীৰখিনি ফ্ৰিজত থৈছোঁ কাৰণ ফ্ৰিজৰ পানীও স্কিনত লগোৱাৰ কাৰণে ভালে গতিকে গাখীৰখিনি বেয়া নহয় এতিয়া কফিটো মিক্স কৰি 1 চামুচ আৰু মৌটো মিক্স কৰি 1 চামুচ বাকী মিক্স কৰি লওঁ এইখিনি তো এতিয়া এইখিনি মোৰ মাছাজ কৰা হৈ গ'ল 5 মিনিটৰ পৰা 7 মিনিটমান মই মাছাজ কৰিছোঁ কি ধুনীয়া এটা গ্লো আহি আছে দেখিছে নহয় মৌ লগোৱাৰ কাৰণে তো এতিয়া মই আকৌ 5 মিনিটমান এনেধৰণে ৰাখিম তাৰপিছত খালী পানীৰে ধুই আহিম আৰু ডিঙিত বৰ্তমান লগোৱা নাই কাৰণ এইখিনি 5 মিনিটৰ পিছত যেতিয়া ধোৱাৰ পিছত এই ড্ৰেছটো চেঞ্জ কৰি এটা ডিপ নেক ড্ৰেছ পিন্ধি তাৰপিছত ডিঙিত লগাম নহ'লে এইটো ড্ৰেছত ডিঙিত লগাবলৈ অলপ অসুবিধা হয় তো এনেধৰণে লগালে মই স্কিনৰ কাৰণে বহুত বেছি ভাল যিহেতু এতিয়া বহুত বেছি গৰম পৰিছে আপোনালোকে এনেধৰণে মাজে মাজে টাইম পালে কৰিব পাৰে যদিহে আপোনালোকৰ স্কিনত শ্বুট কৰে তেতিয়াহ'লে কৰিব পাৰিব আমি ঘূৰি অহা 2 মাহটো হৈয়ে গ'ল কিন্তু 2 মাহৰ এই ঘূৰিব যোৱাৰ আগতে মই স্কিনৰ কেয়াৰ কৰিছিলোঁ তাৰপিছত ঘূৰি অহাৰ পৰা এই 2 মাহ পাৰ হৈ গ'ল একেবাৰে স্কিনৰ যতন লোৱা নাছিলোঁ দেখিছোঁ স্কিনটো বহুত বেছি বেয়া হৈছে কিন্তু মানে কামে এইটোৰ পিছত সেইটো কামতে ব্যস্ত আছিলোঁ গতিকে মানে লোৱা নাছিলোঁ কিন্তু আজি ভাবিছোঁ মানে বহুত বেছি ঘামুচি ওলাইছে যিহেতু এতিয়া ইমান বেছি ৰ'দ দিছে সঁচাকৈ বহুত বেছি ঘামুচি ওলাইছে যি কি মোৰ আগতে ঘামুচি নোলায় কিন্তু যিহেতু ফুৰিব গৈছোঁ মানে আমাৰ অসমৰ যোনটো ৱেডাৰ বেলেগ হয় বাহিৰৰ ঠাইবোৰৰ ৱেডাৰটো বেলেগ হয় হাৱা পানী চব চেঞ্জ হৈছে সেইকাৰণে হ'ব পাৰে বহুত বেছি ঘামুচি ওলাইছে একদম ভয় লগাকৈ গোটেই গাটোত আৰু ডিঙিত একদম কলা দাগ হৈ গৈছে সজাওঁতে তাৰপিছত মুখতো একদম কলা দাগ পৰিছে ছানবাৰ্ণ পৰা যেন হৈছে অলপ আৰম্ভ হৈছে হয়তো বেছিও হৈ যাব পাৰে তাৰ আগতে ভাবিছোঁ যে স্কিনৰ যতন লোৱাটো মষ্ট ইম্পৰ্টেণ্ট বাকী কাম বাদ দিয়া সেয়েহে আজি স্কিনৰ যতন ল'লোঁ আৰু চুলিও বহুত বেছি হৈছে চুলিৰ কাৰণে মই মিষ্টাৰৰ কাৰণে আগতে যোনটো মই তেল বনাইছিলোঁ তিল পিঁয়াজ তাৰপিছত মিঠি গুটি নৰসিংহৰ পাত নাৰিকলৰ তেল সকলোবিলাক মিক্স কৰি পেলাই মই এটা তেল বনাইছিলোঁ মিষ্টাৰক বনাই দিছিলোঁ তেওঁ চুলি সৰাৰ কাৰণে মই ইউজ কৰা নাছিলোঁ যিহেতু মোৰ চুলি নসৰে সেইকাৰণে কিন্তু এতিয়া সাগৰত গা ধুই অহাৰ পিছত বা দিল্লী পানীয়ে গা ধুইছোঁ বা বহুত মানে উত্তৰ প্ৰদেশৰ পানীয়ে গা ধুইছোঁ পানী চানি চেঞ্জ হোৱাৰ কাৰণেও নেকি বহুত বেছি মানে চুলি হৈছে ফেনৰ বতাহত যদি ষ্টেণ্ড ফেনৰ বতাহত যদি বহি থাকোঁ ফেনৰ বতাহতো কৰি থাকে মানে এনেকুৱা অৱস্থা হৈছে এতিয়া ভাবিছোঁ যিটো তেল মিষ্টাৰক বনাই দিছিলোঁ সেইটো তেল আকৌ ময়ো ব্যৱহাৰ কৰিম বুলি ভাবিছোঁ যদিহে ভিডিঅ'টো চোৱা নাই আপোনালোকে যদি তেনেধৰণৰ তেল বনাই ব্যৱহাৰ কৰিব বিচাৰে ঘৰুৱা বস্তুৰে তেতিয়াহ'লে মই ডেছক্ৰিপশ্যনত লিংকটো দি থৈ দিম আপোনালোকে গৈ চাব পাৰিব বা মোৰ নামটো যদি #Pooja Das Morigaon বুলি চাৰ্চ কৰে তেতিয়াহ'লে মোৰ ভিডিঅ'বোৰ আহিব তাৰ মাজতে ভিডিঅ'টো দেখা পাব আপোনালোকেও লগাব পাৰিব যদিহে আপোনালোকৰ চুলি সৰিছে তেনেধৰণে মোৰ মিষ্টাৰ বহুতখিনি ভাল হোৱা বুলি কৈছে সেইকাৰণে তো আপোনালোকেও ট্ৰাই কৰি চাব পাৰিব এনেদৰে মাজে মাজে মই ঘৰুৱা বস্তুবোৰ বনাই থাকোঁ গতিকে আপোনালোকেও ট্ৰাই কৰি চাব পাৰিব ট্ৰাই কৰি চাব আৰু কেনে পালে জনাব মই এনেধৰণে মাজে মাজে কৰিয়ে থাকোঁ আগতো মোৰ এনেধৰণৰ ভিডিঅ' শ্বেয়াৰ কৰা হৈ আছে তো আজি ভিডিঅ'টো ইমানখিনিতে সামৰণি মাৰোঁ নহ'লে ভিডিঅ'টো বহুত বেছি দীঘল হৈ যাব এতিয়া মই এইখিনি 5 মিনিটৰ পিছত ধুই আহিম ধুই অহাৰ পিছত এইটো ড্ৰেছ চেঞ্জ কৰি বেলেগ ডিপ নেকৰ এটা ড্ৰেছ পিন্ধি তাৰপিছত ডিঙিত মাছাজ কৰিম তো সিমানখিনিয়ে ভিডিঅ'টো কেনে পালে জনাব যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব ভিডিঅ'টো লাইক কৰিব নতুন এটি ৰাতিপুৱাৰ সৈতে নতুন এটি ভিডিঅ'ৰ সৈতে আকৌ আপোনালোকক লগ পাম আজি ভিডিঅ'টো চোৱাৰ বাবে বহুত ধন্যবাদ বাই বাই লাভ ইউ অল গ্লোয়িং স্কিন